নমস্কাৰ আজি হৈছে পোন্ধৰ জুলাই সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিবলৈ লৈছোঁ আজিৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ মাটিবাৰীত চৰকাৰী কাম কাজক লৈ গছ বিচাৰিছে নেকি আপোনাৰ পৰা নাইবা অনুজ্ঞাপত্ৰ আৰ চি আদি কাম কাজক লৈ গছ বিচাৰিছে নেকি আপোনাৰ এটা ফোন কলতে গ্ৰেপ্তাৰ হ'ব সেই গছখৰ মনত ৰাখক বিপদৰ বন্ধু এই ছয়টা নম্বৰ ছয়টাকৈ নম্বৰ মুকলি কৰিছে প্ৰথম নম্বৰ ছিক্স জিৰ' টু ছিক্স নাইন জিৰ' ওৱান টু ফ'ৰ থ্ৰী তাৰপিছত ওৱান এইট ডাবল জিৰ' থ্ৰী ফ'ৰ ফাইভ থ্ৰী ছেভেন ছিক্স ছেভেন তাৰপিছত জিৰ' থ্ৰী ছিক্স ওৱান টু ফ'ৰ ছিক্স ডাবল টু নাইন ফাইভ তাৰপিছত ছিক্স জিৰ' টু ছিক্স নাইন জিৰ' থ্ৰী ফ'ৰ এইট ওৱান তাৰপিছত ছিক্স জিৰ' টু ছিক্স নাইন জিৰ' থ্ৰী ফ'ৰ এইট থ্ৰী তাৰপিছত ছিক্স জিৰ' টু ছিক্স নাইন জিৰ' থ্ৰী ফ'ৰ ওৱান এইট গছ বিচাৰিলে এই নম্বৰত ফোন কৰি দিয়ক অভিযোগ আপোনাৰ এটা অভিযোগতে গ্ৰেপ্তাৰ হ'ব গছখৰ কৰ্মচাৰী বিষয়া পৰৱৰ্তী খবৰ পৰৱৰ্তী খবৰটো হৈছে এটা ভাল খবৰ যদি আপুনি আত্ময়োটোৰ দহ হাজাৰ টকা পাব বিচাৰিছে তেন্তে এইখন এপ্লিকেশ্যন ফৰ্ম আপুনি এতিয়াই বেংকত গৈ জমা কৰক এইখন ফৰ্ম আপুনি লক্ষ্য কৰিব পাৰিছে ইয়াতে সুন্দৰকৈ লিখা আছে দ্য ব্ৰাঞ্চ মেনেজাৰ ব্ৰাঞ্চৰ নাম লিখিব লাগিব আপোনাৰ তাৰপিছত কোনটো বেংকত একাউণ্ট আছে আপুনি সেই বেংক একাউণ্ট নাম্বাৰ দিব লাগিব তাৰপিছত আপোনাৰ একাউণ্ট নাম্বাৰ বহুৱাই দিব লাগিব আত্মসতীৰ মহিলাসকলে ভিডিঅ'টো যদি এতিয়ালৈকে শ্বেয়াৰ কৰা নাই শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টোত যদি লাইক কৰা নাই লাইক এটা কৰি দিয়ক একাউণ্ট নাম্বাৰৰ ঠাইত বহুৱাই দিব আৰু একাউণ্টত কেনেকুৱা নাম আছে নামটো লিখি দিব লাগিব পিছৰ খবৰ পৰৱৰ্তী খবৰটো হৈছে যে অৰুণোদয় আঁচনিত এইবাৰ নতুনকৈ কিন্তু মহিলাসকলক অন্তৰ্ভুক্ত কৰিব অৰ্থাৎ ৰেচন কাৰ্ড থাকিলে লাভ কৰিব অনুৰোধ আঁচনি এই আঁচনিত বাৰশ পঞ্চাছ টকাকৈ লাভ কৰিব হিতাধিকাৰসকলে আপোনাৰ ৰেচন কাৰ্ড আছে নেকি নিশ্চয় কমেণ্ট এটা কৰি জনাই দিব আৰু ৰেচন কাৰ্ড যদি নাথাকে তেনেক্ষেত্ৰত অতি শীঘ্ৰেই আৰম্ভ হ'ব আপোনালোকক জনাই দিম পৰৱৰ্তী খবৰ পৰৱৰ্তী খবৰটো হৈছে যে মুখ্যমন্ত্ৰীৰ নিযুক্ত মাইনা আঁচনি এই আঁচনিত লাখ লাখ ছাত্ৰ ছাত্ৰীৰ বাবে আহি গৈছে ভাল খবৰ দহ লাখ ছোৱালীক তেওঁলোকৰ উচ্চ শিক্ষাৰ বাবে নামভৰ্তিৰ উদগনি হিচাপে বিত্তীয় অনুধানেৰে সমৰ্থন কৰিব এইবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে একাদশ শ্ৰেণীত নামভুক্ত যদি কৰে তেনে ক্ষেত্ৰত দহ হাজাৰ টকা লাভ কৰিব স্নাতক প্ৰথম বৰ্ষত যদি নামভৰ্তি কৰে তেনেক্ষেত্ৰত বাৰ হাজাৰ পাঁচশ টকা পাব স্নাতক প্ৰথম বৰ্ষত যদি নামভৰ্তি কৰে পোন্ধৰশ হাজাৰ টকাকৈ লাভ কৰিব হয় নিশ্চয় আপোনালোকে এই সুবিধাসমূহ ল'বলৈ হ'লে এতিয়াই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যেতিয়াই আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আপোনালোকক জনাই পৰৱৰ্তী খবৰ যদি চৰকাৰী ঘৰ পোৱা নাই তেনে ক্ষেত্ৰত অসম চৰকাৰে এক লাখ ত্ৰিছ হাজাৰ টকাৰ চৰকাৰী ঘৰ প্ৰদান কৰিব দেশৰ তিনি কোটি মানুহক দিব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ চৰকাৰী ঘৰ যদি আপুনি আবেদন কৰিব বিচাৰিছে তেন্তে এতিয়া আপুনি ভিডিঅ'টো এটা শ্বেয়াৰ কৰি ৰাখি দিয়ক যদি আপুনি পেজটো ফ্ল' কৰা নাই ফ্ল' কৰিব আৰু যদি ইউটিউবত চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক মই পৰৱৰ্তী ভিডিঅ' লৈ আহি আছোঁ আজিলৈ মানে ধন্যবাদ